আজি হৈছে তিনি ছেপ্টেম্বৰ অৰ্থাৎ আজি হৈছে একাদশী এই একাদশীৰ দিনটো হিন্দু ধৰ্মৰ লোকসকলৰ কাৰণে এটা পবিত্ৰ দিন যিসকলে একাদশীৰ ব্ৰতত অৰ্থাৎ একাদশীৰ দিনটোত ব্ৰত থাকে সেইসকলে কি কি খাব নালাগে নাইবা কেনেবোৰ ভুল কৰিব নালাগে সেই বিষয়ে কিছু কথা আগবঢ়াইছোঁ যদিহে আপুনিও একাদশী উপবাসত আছে তেনেধৰণে কোনো ধৰণৰ আমিষ খাদ্য খোৱাৰ ভুল নকৰিব ইয়াৰ ফলত ব্ৰত ভংগ হ'ব পাৰে তথা ভগৱান বিষ্ণু ক্ৰোধিত হ'ব পাৰে লগতে কোনো ধৰণৰ শস্যও নাখাব সাধাৰণতে নিমখ অৰ্থাৎ ছ'ডিয়ামযুক্ত নিমখ খাব নালাগে ইয়াৰ বাহিৰেও ৰোজাৰ সময়ত অৰ্থাৎ ব্ৰতৰ সময়ত কেৱল সাত্তিক বস্তুহে খাব লাগে উপবাসৰ সময়ত ৰঙামৰিচা ধনিয়া গুড়ি হলুদ গুড়ি মানে হালধি গুড়ি গৰম মচলা ইত্যাদি সেৱন নকৰিব কোনো ধৰণৰ মাদক দ্ৰব্য সেৱন নকৰিব তথা চাহ কফিও আপোনালোকে পাৰিলে নাখাব একাদশীৰ দিনা যিবোৰ বস্তু খোৱা বা পাণ কৰা নিষিদ্ধ সেইবোৰ সেৱন নকৰিব এই দিনটোত তুলসী গছ স্পৰ্শ নকৰিব তাৰ পাতো নিচিঙিব তথা তুলসীক পানীও আগবঢ়াব নালাগে তুলসী যিয়ে প্ৰতি একাদশীত যিহেতু ব্ৰত পালন কৰে গতিকে পানী আগবঢ়াব নালাগে আৰু পাত ভাঙিলে তুলসী গছৰ ব্ৰত ভাগি যায় আৰু তুলসী গছৰ খং উঠে বুলি বিশ্বাস কৰা হয় লগতে আপোনালোকে একাদশীৰ দিনটোত এইসমূহ ভুলো নকৰিব অৰ্থাৎ দেৰিলৈকে শুই নাথাকিব শাস্ত্ৰত একাদশী তিথিত ৰাতিপুৱা দীৰ্ঘকে হোৱাটোক একেবাৰে অশুভ বুলি গণ্য কৰা হৈছে সৰ্বমুঠ চৌবিছটা একাদশীত চাউল তথা ভাত খাবলৈ মানা কৰা হয় ইয়াৰ লগতে সাত্বিক ভোজন এই দিনটোত তামসিক ভোজন কৰাটো বৰ্জন কৰিব লাগে ইয়াত আছে নহৰু পিঁয়াজ কণী আৰু মদ মাংস ইত্যাদি কাকো নিন্দা নকৰিব একাদশীৰ ব্ৰতত যথেষ্ট শুভ জ্ঞান শুভ হিচাপে জ্ঞান কৰা হয় সেইকাৰণে এই দিনটোত ঈশ্বৰৰ ভক্তিৰ বাহিৰে আন একো কাম তথা বেয়া কথা নাইবা বেয়া কাম আৰু আঘাত কাকো দিব নালাগে তথা কাকো ব্ৰহ্মচৰ্য ৰাখক অৰ্থাৎ যদিহে আপুনি ব্ৰতৰ সময়ত সম্পূৰ্ণ ফল প্ৰাপ্ত কৰিব বিচাৰিছে তেনেহ'লে একাদশী ব্ৰতৰ সময়ত ব্ৰহ্মচৰ্য পালন কৰক এই দিনটোত আপুনি নাম কীৰ্তনত অংশগ্ৰহণ কৰিব পাৰে তথা চুলি কটাত বাধা আছে একাদশীৰ দিনটোত চুলি নাইবা নখ কটাটো কিন্তু অশুভ হিচাপে জ্ঞান কৰা হয় ইয়াৰ ফলস্বৰূপে ঘৰৰ সুখ শান্তি ভংগ হ'ব পাৰে তথা ঘৰলৈ দৰিদ্ৰতা আহিব পাৰে একাদশীৰ দিনটোত আপোনালোকে খুব সোনকালে শুৱাপাতিৰ পৰা উঠি পৰিষ্কাৰ পৰিচ্ছন্ন হৈ চাফা বস্ত্ৰ পৰিধান কৰক লগতে পূজা অৰ্চনা কৰক যদিহে আপুনিও একাদশীৰ ব্ৰতত আছে তেনেহ'লে একাদশীৰ দিনটোত অন্য বস্ত্ৰ আৰু ধন দান কৰা কৰাটো যথেষ্ট গুৰুত্ব আছে আৰু এই দিনটোত আপোনালোকে বিচাৰিলে গাই গৰুক ঘাঁহ খুৱাব পাৰে গতিকে ইমানখিনি আছিল একাদশীৰ বিষয়ে গতিকে যদি সেই ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে নিশ্চয়কৈ আপুনি আপোনাৰ এই ভিডিঅ'টো বন্ধ কৰিবলৈ